হেল্ল' এভৰি ওৱান ভালনে সকলোৰে ছ' আপোনালোকে যিহেতু জানে যে আমি এডিআী গ্ৰেড ফ'ৰ এটা ৰিভিজন চিৰিজ ডিছকাছ কৰি আছোঁ চ' বৰ্তমান আমি ইংলিছ গ্ৰামাৰ ইয়াৰ আমি প্ৰিপজিশ্যন ডিছকাছ কৰি আছোঁ ছ' ইয়াৰ আগতে আমি ৱৰ্ল্ড জিঅ্ৰাফীৰ ওপৰত ডিছকাছ কৰা হৈ গ'ল আৰু ইংলিছ গ্ৰামাৰ আমি পাৰ্টছ অফ স্পীচ ডিছকাছ কৰা হৈ গৈছে চ' এতিয়ালৈকে যিমানবোৰ ভিডিঅ' আমি ডিছকাছ কৰিছোঁ গোটেইখিনি এটা প্লে'লিষ্ট বনাই মই ডেছক্ৰিপশ্যনত দি দিছোঁ প্লিজ আপোনালোকে এইখিনি চাব বিকজ দেখা গৈছে যে এ ডি আৰ গ্ৰেড থ্ৰীৰ হায়াৰ ছেকেণ্ডেৰী আৰু গ্ৰেজুৱেশ্যনৰ যিখিনি এক্সাম হৈ গ'ল তাত পাৰ্টিকুলাৰ কিছুমান টপিক খুবেই বেছিকৈ প্ৰাধান্য দিয়া দেখা গৈছে আৰু এইবিলাক কি হয় খুবেই স্ক'ৰিং হয় মাৰ্কছ তুলিবলৈ খুব সহজ কিন্তু কথাটো কি হৈছে আমি পঢ়ি অহা বস্তুৱেই হয় আমি জানো কথাবোৰ কিন্তু পঢ়িবলৈ ভাল চ'ৰ্চ বিচাৰি পোৱা নাযায় আৰু যদি চ'ৰ্চ আপুনি কিতাপ পালেও কি হয় আমনি লাগে পঢ়িবলৈ এটা মটিভেশ্যনো পোৱা নাযায় চ' এই চিৰিজটো এনেকৈ প্ৰস্তুত কৰা হৈছে যাতে আপোনালোকে এই ভিডিঅ'টো যদিও চাই যায় যথেষ্টখিনি কথা আপোনালোকৰ ৰিভাইজ হৈ যাব আৰু আপোনালোকে খুব সহজতে খুব কম সময়ত আপোনালোকে গোটেইখিনি বস্তু ক্লিয়াৰ কৰি আপোনালোকে খুব কম টাইমত ভাল মাৰ্কছ স্ক'ৰ কৰিব পাৰে খুব সহজতে বহুতো কনচাইজ ৱেত এই গোটেই ভিডিঅ' চিৰিজটো প্ৰস্তুত কৰা হৈছে আপোনালোকে ভিডিঅ'খিনি যেতিয়া চাই তেতিয়া বুজি পাব চ' আজি আমি ইয়াৰ এই চিৰিজটোৰ প্ৰিপজিশ্যন এই পাৰ্টটো ডিছকাছ কৰিম ইয়াৰ আজি আমি পাৰ্ট টু ডিছকাছ কৰিম ছ' পাৰ্ট ওৱান ডিচকাছ কৰা হৈ গ'ল প্লিজ আপোনালোকে পাৰ্ট ওৱানটো চাই ল'ব মই যিটো ডেছক্ৰিপশ্যনৰ প্লে'লিষ্ট দি দিছোঁ তাত বিচাৰি পাই যাব তাত চ' আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ চ' আপোনালোকে যিহেতু জানে যে আমি প্ৰিপজিশ্যনৰ তিনিটা পাৰ্ট প্ৰিপিশ্যন অফ টাইম প্ৰিপজিশ্যন অফ প্লেচ আৰু প্ৰিপৰিচন অফ ডাইৰেকশ্যন আমি ডিছকাছ কৰিম চ' বৰ্তমান আমি ডিছকাছ কৰি আছো প্ৰিপজিশ্যন অফ টাইম চ' প্ৰিপজিশ্যন অফ টাইমৰ আমি অলৰেডি তিনিটা পাৰ্ট ডিছকাছ কৰা হৈ গ'ল খুবেই ইম্পৰ্টেণ্ট পাৰ্ট আছিলে প্লিজ এবাৰ চাই ল'ব চ' চাৰি নম্বৰ আজি আমি ডিছকাছ কৰিম ইন আৰু উইডিন কেতিয়ানো হয় অলপ কনফিউজন লাগি থাকে যে ইন মানে ভিতৰত বুজায় উইদিন মানেও ভিতৰত বুজায় কিন্তু কথাটো কেনেকুৱা হয় যে ইন কেতিয়া হ'ব আফটাৰ মানে এনেকৈ বুজক যে আপুনি এজন আপোনাৰ ফ্ৰেণ্ডৰ পৰা কিতাপকেইখনমান ধাৰলৈ লৈছিলে আপোনাৰ ফ্ৰেণ্ডজনে সুধিলে যে মোক কিতাপখিনি কেতিয়া ঘূৰাই দিবা তেতিয়া এওঁ ক'লে যে পাঁচদিনত ঘূৰাই দিম পাঁচ দিনত ঘূৰাই দিম মানে এইটো বুজাইছে যে পাঁচদিন হৈ যোৱাৰ পিছত এক দুই তিনি চাৰি পাঁচদিন যেতিয়া হৈ যাব এই পাঁচদিন হৈ যোৱাৰ পিছত কিতাপখিনি ঘূৰাই দিব তাৰমানে আফটাৰ পাঁচদিনৰ পিছত আফটাৰ তেতিয়া কি হয় ইন ইউজ হ'ব কিন্তু আপোনাৰ ছাপ'জ অলপ সময় আছে হাতত আপুনি কি কৰিব পাৰে আপুনি তিনিদিনতে ঘূৰাই দিব পাৰে তেতিয়া আপুনি তেওঁক কনফাৰ্মেশ্যন দিছে যে মই পাঁচদিনৰ ভিতৰত ঘূৰাই দিম মানে আপুনি তিনিদিন দুইদিন চাৰিদিন মানে পাঁচদিন শেষ হোৱাৰ আগতেই ঘূৰাই দিব তেতিয়া কি হ'ব পাঁচদিনৰ ভিতৰত ঘূৰাই দিম তাৰমানে পাঁচদিনটো কমপ্লিট হোৱাৰ আগতেই বিফ'ৰ আপুনি যেতিয়া ঘূৰাই দিব তেতিয়া আমি এই ক্ষেত্ৰত উইডিন ইউজ কৰিম একেবাৰে সহজ এক্সাম্পল কেইটামান যদি আমি চাবলৈ যাওঁ ভালকৈ বুজি পাই যাম একজাম্পল কি হয় যে আই উইল ৰিটাৰ্ণ দ্য বুক ইন ফাইভ ডেইজ মানে ফাইভ ডেইজ হৈ যোৱাৰ পিছতহে মই কিতাপখিনি ঘূৰাই দিম পাঁচদিন কিন্তু লাগিব কিন্তু এইটো বুজাইছে নেক্সট যদি কয় যে আই উইল ৰিটাৰ্ণ দ্য বুক উইডিন ফাইভ ডেজ মানে পাঁচদিনৰ ভিতৰত পাঁচদিন নালাগে হ'বলৈ দুদিন তিনিদিন চাৰিদিন যিকোনো সময়তে পাঁচদিন হোৱাৰ আগতেই ঘূৰাই দিব পাৰিব মানে পাঁচদিনৰ দিনাখন এই ব্যক্তি যাক ঘূৰাই দিয়া হ'ব তেওঁ কিতাপখিনি বেলেগ কাৰোবাক দিব পাৰিব আৰু পাঁচদিন হোৱাৰ আগতেই ছ' ইয়াত কি হয় উইডিন কেতিয়া ইউজ হয় বিফৰ আৰু ইন হ'ব আফটাৰ ঠিক তেনেধৰণে দ্য ষ্টুডেণ্টছ উইল কমপ্লিট দ্য টাস্ক উইডিন এন আৱাৰ উইডিন এন আৱাৰ মানে এঘণ্টাৰ ভিতৰত মানে এঘণ্টা নালাগে আৰু চল্লিছ মিনিট পঞ্চল্লিছ মিনিট পঞ্চাছ মিনিট বা পঁচপন্ন মিনিট সেইখিনি সময়ৰ ভিতৰতে ষ্টুডেণ্টছখিনি গোটেই কামটো কমপ্লিট কৰি পেলাব এঘণ্টা হ'ব নালাগে চ' এটা কথা মনত ৰাখিব যদিও মই এইখিনি আপোনালোকক ট্ৰাঞ্চলেট কৰি কৈ আছোঁ পৰীক্ষাত কিন্তু এইখিনি আপোনালোকে অসমীয়া বা বেংগলী তেনেকুৱা ভাষাত ইয়াৰ ট্ৰাঞ্চলেশ্যনটো নাপাব কিন্তু জি কে বা মেথছত পাই যাব কিন্তু ইংলিছত নাপাব চ' অকণমান যদি আপোনালোকৰ অসুবিধাও পায় ইংলিছত চেষ্টা কৰিব অকণমান একো টান বস্তু নহয় মই সহজ ভাষাতেই বুজাই দিছোঁ অলপমান ভালকৈ পঢ়ি চালে লাগিলে ভিডিঅ'টো পজ কৰক ভালকৈ পঢ়ি চাওক গোটেইখিনি কথা আৰু এবাৰ ৰিপিট কৰি চালে গোটেইখিনি কথা বুজি পাই যাব নেক্সট আমি যদি কওঁ ডিউৰিং আৰু ৱাইল্ড ইয়াৰ এটা কম্পেৰিজন কেতিয়ানো ডিউৰিং হয় কেতিয়ানো ৱাইল্ড হয় অকণমান কনফিউজন থাকে আমাৰ বহুত কি হয় আমি বহুত হায়াৰ লেভেল এডুকেশ্যন কৰি গৈছোঁ কিন্তু প্ৰিপেৰেশ্যনৰ সৰু সৰু বস্তুবিলাক আমি মিষ্টেক কৰিলোঁ আৰু পঢ়িবলৈ আমনি লাগে সেইবোৰ চ' ইয়াত কি হৈছে ডিউৰিং কেতিয়া ইউজ হ'ব পিৰিয়ড অফ টাইম তাত সময়ৰ পিৰিয়ডৰ ক্ষেত্ৰতো ইউজ হয় নাইবা যিকোনো এটা এক্টিভিটি যদি চলি আছে যিকোনো এটা এক্টিভিটি চলি আছে তেতিয়াও ইউজ হয় মনত ৰাখিব ডিউৰিং যেতিয়া ইউজ হয় তেতিয়া আই এন জি নালাগে মানে গয়িং ৰাইটিং এনেকুৱা আই এন জি নালাগে যিকোনো এটা ইভেণ্ট হয় বা অ'কেজনত ডিউৰিং ইউজ হয় আৰু ৱাইল্ড কেতিয়া ইউজ হয় যিকোনো এটা একশ্যনৰ সৈতে ইউজ হয় যিকোনো একচন হ'ল বা এক্টিভিটি হ'ল আপুনি চাপ'জ খেলিবলৈ গ'ল আপুনি পঢ়ি আছে আপুনি কিবা কাম কৰি আছে এক্টিভিটি হয় কিন্তু অ'কেজন মানে কি যিকোনো এখন বিয়া হ'ব পাৰে যিকোনো এটা পাৰ্টি হ'ব পাৰে যিকোনো এটা ফাংচন হ'ব পাৰে সেইবোৰ হৈছে অ'কেজন চ' এক্টিভিটিৰ ক্ষেত্ৰত কি হয় ৱাইল্ড ইউজ হয় আৰু অ'কেজনৰ ক্ষেত্ৰত ডিউৰিং ইউজ হয় ডিউৰিঙত আই এন জি নালাগে কিন্তু আপোনাৰ ৱাইল্ডত কিন্তু আই এন জি লাগিব একজাম্পলকেইটা চালে আমাৰ ক্লিয়াৰ হৈ যাব যে উই এনজয়ড ডিউৰিং দ্য ট্ৰিপ যে ট্ৰিপটো যেতিয়া চলি আছিল তেতিয়া আমি এনজয় কৰিছিলোঁ ট্ৰিপটো চলি থাকোঁতে এতিয়া ট্ৰিপ কি হৈছে এটা অ'কেজন এই অ'কেজন যেতিয়া কৈছে আমি অ'কেজনত আমি এনজয় কৰিছিলোঁ এভৰি ওৱান ৱাজ প্ৰেজেণ্ট ডিউৰিং দ্য স্পীচ ছাপ'জ কোনোবা এজন ব্যক্তিয়ে এটা স্পীচ দিলে সেইখিনি সময়ত গোটেইখিনি মানুহ তাত উপস্থিত আছিল চ' স্পীচ কি হয় এইখিনি এটা স্পীচটো অ'কেজন বুজাইছে চ' গোটেইখিনি মানুহ সেইখিনি সময়ত প্ৰেজেণ্ট আছিল দেৱাৰ দেৱাৰ ৱাজক ডিউৰিং দ্য মৰ্ণিং ৰাতিপুৱাৰ সময়ত কুঁৱলী আছিল কুঁৱলী এই বস্তুটো এটা অ'কেজন বুজাইছে ডিউৰিং কিন্তু এইখিনিত চাওক হি গট হাৰ্ড ৱাইড প্লেয়িং তেওঁ যেতিয়া খেলি আছিল খেলি থকাটো এটা কাম হয় এটা এক্টিভিটি হয় এটা একশ্যন হয় সেইখিনি সময়ত কি হ'ল তেওঁ দুখ পালে খেলি থাকোঁতে চ' এইখিনি ক্ষেত্ৰত ৱাইল্ড আৰু আপুনি দেখিবলৈ পাইছে প্লেয়িং কেতিয়াবা কি হ'ব পাৰে আপোনালোকক চেণ্টেন্স কাৰেকশ্যনতো এইবিলাক বস্তু সুধি দিব পাৰে প্লেইং চ' ইয়াত বস্তুটো আপোনালোকে বুজিব পাৰে প্লেইং দেন ৱাইল্ড আই ৱাজ ৱাটিং দ্য মুভি মই মুভিখন চাই থাকোঁতে শ্বি ৱাজ ষ্টাডিং তাই পঢ়ি আছিলে তাৰমানে মই মুভিখন যেতিয়া চাই আছিলোঁ সেইটো এটা এক্টিভিটি হয় ৱাটিং ইয়াত ৱাটিং আই এন জি ইউজ হৈছে আৰু তাই তেতিয়া পঢ়ি আছিল চ' অকণমান আপোনালোকক যদি কেতিয়াবা কনফিউজন লাগে আই এন জিটো চাব আই এন জিটো ক'ত হৈছে তেতিয়া আপুনি গম পাই দিব এইটো ৱাইল্ড লাগিব নে ডিউৰিং লাগিব নেক্সট আন টিল টিল আৰু বাই এতিয়া কথাটো হৈছে আন তিল আৰু তিল কেতিয়া ইউজ হয় যিকোনো এটা একশ্যন শেষ নোহোৱালৈকে মানে আপুনি যদি কয় যে লাইন থকালৈকে মই পঢ়িম তেওঁ থকালৈকে মই থাকিম তেনেকুৱা ক্ষেত্ৰত আন টিল আৰু তিল ইউজ হয় এতিয়া কথাটো হৈছে আন টিল আৰু তিল বোথ আৰ ইণ্টাৰচেঞ্জেবল মানে দুয়োটা আপুনি ইউজ কৰিব পাৰে কোনো ধৰা বন্ধা নিয়ম নাই আন তিল টিল দুয়োটাই ইউজ কৰিব পাৰে এতিয়া কথাটো হৈছে বাই বাই কেতিয়া ইউজ হয় বহুত ধৰণৰ বাইটো ইউজ হয় বাইটো সময়ৰ ক্ষেত্ৰতো ইউজ হয় সময়ৰ কথা আমি যদি ক'বলৈ গৈছোঁ ইমান সময়ত আমি আহি পাম তাতো বাই ইউজ হয় দুৱাৰ দুৱাৰ মানে কি কাৰোবাৰ দ্বাৰা কৰা হ'ল এইটো মোৰ দ্বাৰা কৰা হ'ল দ্য ৱৰ্ক ৱাজ ডান বাই মি বিচাইড কাষত ছাপ'জ মোৰ ঘৰটোৰ কাষত দোকানখন আছে বা মোৰ ঘৰটোৰ কাষত বিল্ডিংটো আছে তেনেকুৱাত বিচাইডো ইউজ হয় কেতিয়াবা বিফ'ৰ বিফ'ৰ মানে আগতো যদি আপুনি দেখুৱাব বিচাৰিছে তেতিয়াও বাই ইউজ হয় নট লেটাৰ দেন তাতকৈ দেৰি নহয় কেতিয়াও তেনেকুৱা ক্ষেত্ৰতো বায়ে ইউজ হয় চ' এক্সাম্পলবোৰ চালে অলপ বুজি পাই যাব অলপ আইডিয়া এটা লগালে আপোনালোকৰ ক্লিয়াৰ হৈ যাব এইখিনিত এবাৰ পজ কৰি গোটেইখিনি কথা পঢ়ি চাব বুজি পাই যাব ক্লিয়াৰলি এক্সাম্পল কি আই উইল বি ডেয়াৰ আনটিল ৱেডনেছ ডে মানে বুধবাৰলৈকে মই তাত থাকিম তাৰমানে তেওঁ চাপ'জ শনিবাৰে কথাটো কৈছে যে কাৰোবাৰ ঘৰলৈ গৈছিলে যে বুধবাৰলৈকে মই তাত থাকিম তাৰমানে মঙ্গলবাৰে বা সোমবাৰে গুচি নাযায় বুধবাৰ হোৱালৈকে তেওঁ থাকিব এই কথাটো কৈছে চ' আনটিল ইউজ হয় ইয়াত আপুনি টিলো লিখিব পাৰে কোনো কথা নাই দ্য ৱৰ্ক ৱাজ ডান বাই হিন তেওঁৰ দ্বাৰা কৰা হ'ল বাই হিন তেওঁৰ দ্বাৰা কৰা হ'ল দেয়াৰ ইজ এ টেম্পুল বাই দ্য লেক তাৰমানে সেইখিনিত এই হ্ৰদটোৰ কাষতে এটা টেম্পুল আছিল বাই দ্য লেক বাই মানে ইয়াত কাষত বুজাইছে আই উইল কাম বাই মানডে' এইখিনিতে আপুনি এটা ভাবিব পাৰে যে আই উইল কাম অন মানডে' কিয় নহ'ল অন বিষয়ে আমি পঢ়ি আহিছিলোঁ যে মানডে ডেট বা ডে' যদি বুজায় অন হয় কিন্তু জেনেৰেলি এইটো ভাবিব পাৰে আই উইল কাম ফিউচাৰ টেন্সৰ ক্ষেত্ৰত বুজোৱা গৈছে এইটো যে তেওঁ নাহিবওতো পাৰে কৈছেহে তেওঁ আহিব বুলি তেওঁ নাহিবও পাৰে পাষ্ট টেন্সৰ ক্ষেত্ৰত হোৱা হ'লে অন বহিলেহেঁতেন কিন্তু ফিউচাৰ টেন্সৰ ক্ষেত্ৰত কেতিয়াবা কেতিয়াবা কি হয় চিটুৱেশ্যন হিচাপে বাই বহিব পাৰে বিকজ আমি এতিয়া কম্পেৰিজন আন তিল তিল আৰু বাইৰ লগত লৈ আছোঁ কাৰণে আমাৰ বাই লিখিব লাগে আমি গম পাই গ'লো কিন্তু অন এই ক্ষেত্ৰত নহ'ব বিকজ এইটো ফিউচাৰ টেন্সৰ ক্ষেত্ৰত বুজোৱা গৈছে যদি এইটো ক'লেহেঁতেন আই কেম অন মানডে তেতিয়াহ'লে অন ভুলটেন নেক্সট কৈছে বাই নোন দ্য ফগ ক্লিয়াৰ দ্য ৱে' মানে বাৰটা বজাৰলৈকে বাৰটা বজাৰ আগলৈকে কুঁৱলীখিনি ক্লিয়াৰ হৈ গৈছিলে চ' আগলৈকে তাৰ আগলৈকে বাই নুন আনটিল নোন নহ'ব ইয়াত নেক্সট আই উইল হেভ কমপ্লিটেড দ্য ৱৰ্ক বাই মানডে মানডেৰ আগতে মই কামখিনি সম্পূৰ্ণ কৰিম ফিউচাৰ টেঞ্চৰ ক্ষেত্ৰত বুজাইছে তেনেকুৱা ক্ষেত্ৰত অন মানডে নহ'ব বাই মানডে হ'ব সৰু সৰু মন দিব বস্তুখিনি অলপ কনফিউজন লাগিব পাৰে পৰীক্ষাত কেইবাটাও অপশ্যন থাকিব পাৰে চাৰিটা অপশ্যন দিব আপোনালোকৰ চ' ভালকৈ যদি আপুনি গোটেই বস্তুখিনি চাই লয় এবাৰ বুজি পাই যাব এতিয়া কথাটো কি এইবিলাক বস্তু যদি আপুনি কিতাপত পঢ়িবলৈ যায় ডেৰ দুই পেজৰ কথা লিখা থাকিব বৰ বহুত দীঘল দীঘল ৰুলচ লিখা থাকিব এতিয়া ষাঠি পেজৰ ষাঠিটা ৰুল কোনে পঢ়ি থাকিব লাগে সহজ বস্তুত বস্তুটো বুজি যাওক কম সময়তে বস্তুবোৰ ক্লিয়াৰ হৈ যাব বহুত বেছি ডেপ্টত সোমাই লাভ নাই কাৰণ পঢ়িবলৈ বহুত বস্তু আছে প্ৰিপেৰেশ্যন এই চেপ্তাৰটোৱে যদি ক'বলৈ যায় মোৰ পাঁচটা বা ছটা ভিডিঅ' লাগি যাব চ' ভালকৈ কথাখিনিও যদি চাই যায় বহুতখিনি দীঘল হৈ যায় চ' মই ডিটেইলছত যিমান পাৰোঁ ইয়াত চেষ্টা কৰিছোঁ আপোনালোকক গোটেই কথাখিনি ডিছকাছ কৰিবৰ কাৰণে নেক্সট ৱেন আৰু ৱাইল কেতিয়া ইউজ হয় ৱেন তাৰমানে ই টু দিন' টু ছিংগল একশ্যনছ ওৱান আফটাৰ এন আণ্ডাৰ তাৰমানে এটা একশ্যন এইটো আৰু এটা একশ্যন এইটো প্ৰথমতে এইটো হ'ল তাৰপিছত এইটো হ'ল এনেকুৱা ক্ষেত্ৰত কি হয় ৱেন ইউজ তাৰমানে এটা একশ্যন হৈ যোৱাৰ পিছত ইটো একশ্যন কৰা হৈছে তেনেকুৱা ক্ষেত্ৰত ৱেন ইউজ হয় মাজত অলপ ধৰি লওক গেপ এটা আছে তেনেকুৱা ক্ষেত্ৰত ৱেন ইউজ হয় আৰু ৱাইল্ড কেতিয়া ইউজ হয় দুটা চাইমুলটেইনিয়াছ একচন হৈ থাকে তাৰমানে এইটোও চলি আছে এইটোও চলি আছে একেলগে চলি আছে তেনেকুৱা ক্ষেত্ৰত ৱাইল্ড ইউজ হয় আৰু মনত ৰাখিব ৱাইলত সদায় আই এন জি ইউজ হ'ব একজাম্পলকেইটা চালে ক্লিয়াৰ হৈ যাব আপোনালোকৰ আই পিক আপ দ্য ফোন ৱেন ইট ৰেং মানে ফোনটো যেতিয়া বাজিছিল মই তেতিয়া ফোনটো উঠাই লৈছিলোঁ এতিয়া কথাটো কি ফোন বজাতো এটা এক্টিভিটি হয় আৰু মই ফোনটো উঠোৱা এটা বেলেগ এক্টিভিটি কিন্তু ফোনটো বাজাৰ পিছতহে মই উঠাম আগতেতো মই নুঠাওঁ কেতিয়াও মই কাৰোবালৈ ফোন কৰিবলৈ উঠাইছোঁ ডেটছ ডিফাৰেণ্ট কিন্তু ফোনটো যেতিয়া বাজিল তেতিয়াই মই উঠালোঁ গতিকে ফোনটো বাজা এটা বেলেগ এক্টিভিটি হ'ল আৰু মই উঠোৱা এটা বেলেগ এক্টিভিটি চ' এটাৰ পিছত এটা হৈছে চ' এই ক্ষেত্ৰত কি হ'ব ৱেন ইউজ হ'ব ৱেন আই গেট হোম আই হেল্প মাই কিডছ ইন দেয়াৰ হোমৱৰ্ক মানে মই ঘৰ গৈ পোৱাৰ পিছত মোৰ ল'ৰা ছোৱালীকেইটাক হোমৱৰ্কত মই হেল্প কৰিছিলোঁ তাৰমানে মই ঘৰ গৈ পোৱালোঁ তাৰপিছত মই ৰেষ্ট চেষ্ট ল'লোঁ চাহ তাহ খাই ল'লোঁ তাৰপিছত মই মোৰ ল'ৰা ছোৱালীকেইটাক হেল্প কৰিছোঁ মাজত অলপ গেপ আছে দুইটা চাইমুলটেইনিয়াৰ ছেকশ্যন নহয় এটাৰ পিছত এটা হৈছে নেক্সটটো চাওক ৱাইল্ড আই ৱাজ ৱৰ্কিং ইউ ৱেৰ ৰিডিং তাৰমানে মই যেতিয়া কাম কৰি আছিলোঁ তুমি পঢ়ি আছিলা ছাপ'জ সাতটা বজাত সাতটা বজাৰ পৰা আঠটা বজালৈকে মই কাম কৰিলোঁ অলপ ভাগৰ লাগিলে তাৰপিছত কিন্তু তেতিয়া মই দেখিলোঁ যে তুমি অলৰেডি ছটা বজাৰ পৰা আঠটা বজালৈকে পঢ়িয়ে আছিলা তাৰমানে মই যিখিনি সময়ত কাম কৰি আছিলোঁ সেইখিনি সময়ত তুমি পঢ়ি আছিলা দুটা এক্টিভিটি একেলগে হৈ আছে চ' ইয়াত চাওক ৱাইল ইউজ হৈছে আৰু ইয়াত আই এন জি ইউজ হৈছে ৱাইল আই ৱাজ ৱৰ্কিং দেন হি কেম আউট ৱেন দ্য ৰিল ৱেন দ্য বেল ৰাং তাৰমানে কথাটো কেনেকুৱা যেতিয়া বেলটো বাজিল মই তেতিয়া বাহিৰলৈ ওলাই আহিলোঁ কোনোবা মানুহো আহিছে মানুহ আহিছে আলহী আহিছে বেল বজালে মই চাবলৈ আহিছোঁ কোন আগতে অহা নাই বেলটো বজোৱা হৈ গ'ল তাৰপিছত আহিছোঁ তেতিয়া ৱেন ইউজ হ'ব ইউ গট হাৰ্ট ৱাইল্ড প্লেয়িং ক্ৰিকেট তাৰমানে ক্ৰিকেট খেলি থাকোঁতে ক্ৰিকেট খেলি আছিলে ছাপ'জ তেওঁ ফিল্ডিং কৰি আছিলে ফিল্ডিং কৰি থাকোঁতে খেলি দৌৰি আছিলে দৌৰি যাওঁতে দৌৰি থাকোঁতেই তেওঁ দুখটো পালে চ' এই ক্ষেত্ৰত কি হ'ব ৱাইল্ড ইউজ হ'ব আৰু ইয়াত দেখিছেনে আই এন জি ইউজ হৈছে ত' এইখিনি সৰু সৰু বস্তু সৰু সৰু টিপছ কিছুমান দিছোঁ যদি আপোনালোকৰ লাগিছে কথাখিনি অলপ ফাষ্ট হৈছে এবাৰ ৰিপিট কৰিও চাই ল'ব পাৰে খুব সহজ ভাষাত মই বুজাইছোঁ বহুত বেছি ডেপ্টত সোমাব নালাগে ইয়াত সেইটো মানে আপোনালোক চিম্বুল চিম্বল কথাখিনিয়ে সুধিব কিন্তু কথাখিনি অলপ বেছি হৈ যায় সেইকাৰণে মই বহুত বেছি ডেপথত শিকোৱা নাই যিমানখিনি প্ৰয়োজন যিমানখিনি জেনেৰেলি ইমানখিনি নলেডেৰে আপোনালোকৰ বহুতখিনি মাৰ্কচ আপোনালোকে উলিয়াই ল'ব পাৰিব চ' আমাৰ ইয়াৰ প্ৰিপন অফ টাইমটো ইয়াৰ পিছত এইটো শেষ হৈছে আমি নেক্সট যিটো হয় ইয়াৰ পিছত আমি প্ৰিপেৰেশ্যনৰ প্লেছৰ ওপৰত ডিছকাছ কৰিম চ' ইয়াৰ লগতে আপোনালোকে যদি ভাবিছে কিবা ইম্পৰ্টেণ্ট টপিক যিখিনি আপোনালোকৰ লাগিছে সেইখিনি ক্লিয়াৰ হোৱা নাই অলপ ডিছকাছ কৰিলে সহজ হয় সেইখিনি আমাৰ কমেণ্ট বক্সত লিখিব পাৰে আৰু ভিডিঅ'জ ভিউজ বহুত কম হৈ আছে আমাৰো ভাল নালাগে এনেকৈ হ'লেও যথেষ্ট দেখিছে আপোনালোকে কিমান কষ্ট কৰা হয় ৰিচাৰ্ছ কৰা হয় চ' অকণমান যদি আপোনালোকে সহায় সহযোগিতা কৰে বা কমেণ্টো কৰে যিকোনো ধৰণৰ আমাৰো কাম কৰি এটা উৎসাহ পোৱা যায় চ' আজিৰ যিটো প্ৰিপেয়েচনৰ পাৰ্ট টুত এইখিনিয়ে নেক্সট আমি যিটো প্ৰিপজিশ্যন অফ প্লেচৰ ওপৰত ডিছকাছ কৰিম ছ' আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে বহুত কথাই শিকিব পাৰিছে আৰু ভিডিঅ'টো প্লিজ লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব চ' আজিৰ বাবে ইমানেই টেক কেয়াৰ থেংক ইউ এণ্ড জয় হিন্দ